নমস্কাৰ বন্ধুসকল, মোৰ আন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৰে খবৰ ভাল। এতিয়া আমি যাব ওলাইছোঁ বিয়াখনলৈ। বিয়াখন হৈছে মোৰ কলেজীয়া বান্ধৱীৰ এগৰাকীৰ বিয়া। তাত আৰু 2-4জনীমান বান্ধৱী লগ পাম, গতিকে ভাবিলোঁ এই মুহূৰ্তখিনি মানে কেমেৰাত বন্দী কৰি থৈ দিম। সেইবাবে ভাবিলোঁ সৰু চাই ব্লগ এটা বনাওঁ। নাজানো আৰু কেতিয়া কেনেকৈ লগ পাম, কাৰণ যিহেতু গোটেইবোৰ বেলেগ বেলেগ ফিল্ডৰ পৰা আহিব আৰু লগ পোৱা নহয়ে। কেতিয়া বহুদিন হ'ল, আজি প্ৰায় 2011 মানৰ পৰা লগেই পোৱা নাই, যেতিয়াৰ পৰা আমাৰ কলেজ শেষ হ'ল। আশা কৰোঁ ভিডিঅ'টি চাই ভাল পাব, শেষলৈকে ভিডিঅ'টি চাই থাকিব। দেউতাক হয় এয়া সোৱণশিৰি দাস। আমি এখনত লগ কৰা এতিয়া ছ'চিয়েল ৱেলফেয়াৰত মৰিগাঁও ডিষ্ট্ৰিক্টত কৰি আছে। বহুত ওখ আছিল দেই, আজি খালী পৰি আছে। মই অকণমান ওখ আছিলে, মিলি সেইকেইটা অলপমান মিলি আছে, নহ'লে আমি এনেকৈ চাব লাগে। আৰু চোকা ছোৱালী বহুত। শুভেচ্ছা থাকিল বিয়াৰ, আপোনালোকৰ বিয়াৰ শুভেচ্ছা দিব। আৰু আৰু দেখোন দৰাটো নাই, দৰাটো থকা হ'লে ভাল লাগিলে, দৰা দেৰিকৈ বিয়া পাতিব আহিবলৈ। আমি এতিয়া খাই লওঁ, তাৰপাছত আকৌ কইনাক দেখুৱাম, আৰু লগৰজনী আহিব আছে, আহি লওঁ, তাৰপিছত লগৰজনীকো দেখুৱাম। ষ্টাৰ্টাৰত আছিলে কফি, জেলেপি, পকৰা। মানে ক্লাছৰ মোষ্ট টেলেণ্টেড গাৰ্ল আছিলে, বেংকিঙত অলপৰ কালি ষ্টেণ্ড নকৰিলে, আৰু এতিয়া বেংকত হয় এজুকেট কৰে ঘৰ মিৰ্জা। আৰু হাজবেণ্ডটো জ্যোতি প্ৰসাদ, ক্লাছত জ্যোতি প্ৰকাশ দাস আমাৰ লগতে পঢ়িছিলে, তেওঁ মানে ইটানগৰৰ ব্ৰাঞ্চ চিফ মেনেজাৰ এছ বি আই। আৰু ডাৰ্লিং ৱাটাৰ ৰিচোৰ্চ, পানী সিঁচি থাকে, পানী সিঁচি থাকো, পানী নকমে কিন্তু মানে চোকা মানুহ, চোকাবোৰে চাকৰি পাই গ'ল দেই। আজাৰাত ঘৰ মিৰ্জাপুৰত এজনী চবিতা হয়, টিচাৰ হয়, ছয়গাঁৱত কৰে, গভৰ্ণমেণ্ট স্কুলৰ প্ৰাইমাৰী টিচাৰ। বহুত শান্ত আৰু চোকা মানুহ, এদিনে চাকৰি পাইছে মাষ্টাৰৰ টিচাৰৰ। বহুত বহুতেই আইটেম আছিলে, চাটনি, পাচাৰ, চালাডকে ধৰি, আৰু বহুত টেষ্টিও হৈছে বস্তুবোৰ, খাই পেলাই ভালো লাগিছে। গোটেইকেইটা কি কি আছে মই গোটেইকেইটা আইটেমে আপোনালোকক দেখুৱাই দিম এতিয়া, তাৰপাছত খাম আমি। পৰঠা ৰুটি, প্লেইন ৰাইচ, পোলাও, দাইল, তৰকা, মিক্স ভেজ, এইটো পনীৰ, এইটো পটলৰে চব্জি এটা হয়, এয়া পাপৰ, এয়া মাছ, এইটো মিছা মাছত, আৰু এইটো চিকেন হয়, আৰু এয়া মটন। গোটেইকেইটা আইটেমে টেষ্টি আছিলে। তেওঁ
আমি দৰাহালৈকে ৰখা নাছিলোঁ যদিও কিছু দৃশ্যাংশ মই এইটো ইয়াতে সংযোজিত কৰি দিছোঁ। বিয়াখন অলপ ব্যতিক্ৰমী আছিলে কাৰণ ছমাহমান আগতে সোৱণশিৰি দেউতাক ঢুকাইছিলে, গতিকে তেনেকুৱা বিশেষ কোনো নিয়ম কৰা নাই। এতিয়া মই ভিডিঅ'টো সামৰিম আৰু এইবিলাক চব মোৰ ফ্ৰেণ্ড হয় আৰু বহুত ফ্ৰেণ্ড আছে, সেইবিলাক এতিয়া লগ পোৱা নাই। আৰু ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাব, মন ফ্ৰী বিয়াৰ শুভেচ্ছা দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। কৈ দিয়া চবে ছাবস্ক্ৰাইব কৰিবৰ কাৰণে, ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।